Hello guys, welcome back to your YouTube channel KK the All-Rounder. মই কৃষ্ণানো আজি আপোনালোকৰ এটা নতুন ভিডিঅ' আনিছোঁ। ভিডিঅ'টো অলপ ইউনিক হ'ব, অলপ বেলেগ হ'ব। আগৰ ভিডিঅ'তকৈ আগতে মই চিলা বনাইছিলোঁ, বাট আজি অলপ তাতকৈ বেলেগ হ'ব। আগতে আমি আকাশত উৰা বস্তু বনাইছিলোঁ, আজি মাটিত চলা বস্তু এটা বস্তু বনাওঁ নহয়, ঠিক কৰিম। আজি কি কৰিম ভিডিঅ'টো মই প্ৰথমতে এটা ক্ল'জাৰ দি দিছোঁ। মোৰ এখন চাইকেল আছে, ৰয়েল চাইকেল। মই এই চাইকেলখনৰ আজি মানে তাৰ পাংচাৰ হ'ল। টিউবটো মানে মইতো চেঞ্জ কৰিম। চ' কেনেকৈ গোটেইটো চেঞ্জ কৰি মেলি পুৰণা টিউবটো সলাই নতুন টিউব এটা ইনষ্টল কৰি এণ্ড কেনেকৈ কি কৰে গোটেই প্ৰচেছটো একদম বিগিনিঙৰ পৰা একদম এণ্ডলৈকে আপোনালোকক দেখুৱাম। চ' বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' আজি ঠিক কৰা চাইকেলখন হৈছে এইখনৰ বেক টায়াৰটো পাংচাৰ হৈ গ'ল। এখন ৰয়েল চাইকেল মই উল্টা কৰি থৈছোঁ। আৰু এখন ঠিক কৰিবলৈ বেক চকাটো খুলিবলৈ কি বস্তু লাগে সেইটো চাওঁ। চ' টু বি এন এছ কৰিবলৈ হ'লে এইখনে মোৰ ৱৰ্কশ্বপ টেবল বা গেৰেজ বুলিও ক'ব পাৰে। চ' আজি ঠিক কৰিবলৈ ফাৰ্ষ্ট লাগিব এটা হেণ্ড পাম্প, তাৰপিছত এটা নোজ প্লায়াৰ, তাৰপিছত কাটাৰ, এটা চাইকেলৰ নতুন টিউব, তাৰপিছত শ্লাইৰেঞ্চ, টেষ্টাৰ, এডাল দীঘল স্ক্ৰু ড্ৰাইভাৰ আৰু এটা ৰিং ৰেঞ্চ বুলি ক'ব পাৰে বা অলপ ইমানটো চাইজৰ দেখিব পাৰে। মই ভালকৈ জুম কৰি দিছোঁ, 15 লৈছোঁ আৰু এডাল টেষ্টাৰ। চ' এইকেইটা মই বস্তু ইউজ কৰি এই বেক টায়াৰটো আমি খুলিম এণ্ড তাত নতুন টিউবটো ফিক্স কৰিম। চ' বলক ভিডিঅ' ষ্টাৰ্ট কৰোঁ। চ' ফাৰ্ষ্ট আমি চকাটো খুলি ল'ম। এতিয়া আমি এইটো হুইল কভাৰটো মানে চেইন কভাৰটো খুলি ল'ব লাগিব, যাতে আমি এই চাইকেলখনৰ বেক টায়াৰৰ পৰা মানে বেক গিয়াৰটোৰ পৰা চেইনডাল খুলিব পাৰোঁ। চ' ইয়াত এটা স্ক্ৰু আছে, এইটো স্ক্ৰুটো খুলি দিলে হৈ গ'ল। আমি তাৰ ফ্ৰণ্টৰ চেইন কভাৰটো খুলিব লাগিব। তাৰ কাৰণে প্ৰথমতে এইডাল গুচাই ল'ব লাগিব এইখন। এতিয়া আমি চাইকেলৰ আগ চেইনডাল পেলাই ল'লোঁ। এতিয়া লাহেকৈ বেক চাইডৰ চকাটো টানি দিম এণ্ড ধুনীয়াকৈ। এতিয়া ফাৰ্ষ্ট আমি চাইকেলৰ পাম্পটো উলিয়াই ল'ম, যিমানটো পাম্পটো সোমাই আছে ইয়াত। এতিয়া আমি চাইকেলৰ টায়াৰটো খুলি ল'ব লাগিব, যাতে আমি ভিতৰৰ পৰা যোনটো টিউব আছে চাইকেলৰ ভিতৰত টিউবটো সেইটো উলিয়াই ল'ব পাৰোঁ। চ' ফাৰ্ষ্টত এডাল আমি এনেকুৱা স্ক্ৰু ড্ৰাইভাৰ ল'ম, এটা ফালে এনেকৈ সোমোৱাই এইটো এনেকৈ উলিয়াই ইয়াত ফচাই দিম স্পকত। এইটো ফচাই দিলোঁ এণ্ড আকৌ এডাল সোমাই এইফালৰ পৰা সোমাই দিব লাগিব। ফাইনেলি আমাৰ পুৰণা টিউবটো মই আমাৰ চাইকেলৰ টায়াৰৰ পৰা উলিয়াই দিলোঁ। চ' এতিয়া নতুন টিউবটো আনিম আমি। এতিয়া মই ফাৰ্ষ্টত টিউবটো নোসোমাওঁ, নতুন টিউবটো সোমাওঁতে ভাবিলোঁ মই ইয়াত এটা টেপৰ লেয়াৰ মাৰি লওঁ, যাতে এই ভিতৰত যোনখিনি ৰাষ্টিংখিনি হৈছে ন সেইখিনিয়ে যাতে মোৰ ফিউচাৰৰ এই নতুন টিউবটোত বেছিকৈ এফেক্ট নকৰক। তাৰ কাৰণে মই এনেকুৱা টেপ এটা লৈছোঁ। আপোনালোকে নৰ্মেল টেপো মাৰিব পাৰে, এনেকুৱা মই কাগজৰ যোনটো পেপাৰ টেপ থাকে সেইটো ওপৰত ইয়াৰ পৰা এটা লেয়াৰ এটা মাৰি দিম। এতিয়া আমি ফাৰ্ষ্টত ব্ৰাছ দালি ওপৰ ৰাষ্টিংখিনি যোনখিনি আছে সেইখিনি ক্লিন কৰি লওঁ ফাৰ্ষ্টত এক্সট্ৰা ৰাষ্টিং। এতিয়া আমি টেপটোৰ ওপৰত মাৰি দিম ইয়াৰ ওপৰত। এতিয়া আমি গোটেই টায়াৰৰ মানে ৰিমটোৰ ওপৰত এটা হোৱাইট টেপৰ লেয়াৰ এটা বনাই দিলোঁ, যাতে ফিউচাৰৰ যোনখিনি ৰাষ্টিংখিনিয়ে আমাৰ টিউবটোত এফেক্ট নকৰক। চ' এইটো হৈ গ'ল। এতিয়া আমি য'ত নজলটো ভৰাম সেইখিনিত ফুটা এটা কৰি ল'ম। চ' হৈ গ'ল এইটো আমাৰ ফুটা, ডাঙৰ ফুটা। এতিয়া আমি এই টায়াৰটো এটা ছাইড আকৌ এবাৰ ইনষ্টল কৰি ল'ম, তাৰপৰা টিউবটো ভৰাম। চ' ফাইনেলি এটা এণ্ড ভৰাই ল'লোঁ মই। এতিয়া এইটো এণ্ড নভৰোৱাৰ আগতে টিউবটো আমি সোমাই ল'ব লাগিব এই হোলটোৱেদি। এই নজলটো ফাৰ্ষ্টত উলিয়াই ল'ব লাগিব। চ' এইটো আমাৰ নজলটো এইফালে উলিয়াই ল'লোঁ। এতিয়া গোটেই টায়াৰৰ ভিতৰত টিউবটো ভৰাই দিম। ফাইনেলি আমাৰ টায়াৰ এণ্ড টিউব ইনষ্টল হৈ গ'ল। এতিয়া আমি বল টিউব লগাম এই ভেল্ভটোত, তাৰপিছত পাম্প দিম। এতিয়া আমি ইয়াত পাম্পটো দি ল'ব লাগিব। এইখন মোৰ ডাৰলা ইয়াতে থিয় হৈ আছে। এতিয়া আমি ইয়াত পাম্প দি ল'ম। চ' এইটো ফাইনেলি পাম্প দি দিলোঁ। এতিয়া আমাৰ চকা ৰেডি হৈ গ'ল। এতিয়া আমি চকা ফিট কৰি দিম।
হাই গাইছ, দেখিছে ফাইনেলি মানে কামটো হৈছেগৈ আৰু মোৰ হাতৰ অৱস্থা হওক ক'লা ৰং দি ভালি খেলিছোঁ। চ' এতিয়া মোৰ চাইকেলখন দেখুৱাই দিছোঁ, নতুন টিউব লগা ইনষ্টল হৈ গ'ল। ইয়াত হওক কিবা মজা। এতিয়াও কাইলৈৰ পৰা চলাবহে লাগে। এতিয়া দেখিছে বাহিৰৰ পৰা ৰাতি হৈ গ'ল, ৰাতি 12টা বাজি পাৰ হৈ গ'ল নহয়। 12টা বাজি পাৰ হৈ গ'ল। ত' 12টা বজালৈকে মই এতিয়া ভিডিঅ' বনাইছোঁ আপোনালোকলৈ দেখুৱাবলৈ কেনেকুৱা এক্সপিৰিয়েঞ্চটো হয়। ত' যদি ভিডিঅ'টো অলপো ভাল লাগে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু মানে যাতে আৰু আগলৈ ভিডিঅ'টো আৰু এনেকুৱা ভিডিঅ' যদি চাবলৈ মন আছে কমেণ্ট কৰিব। মই এতিয়া মোৰ ৰুমটোৰ অৱস্থাটো দেখুৱাই দিম কেনেকুৱা হৈ আছে। গোটেই ৰুম চাওক, এইবোৰ ইয়াত পৰি মেলি গোটেই মানে লেতেৰা, চব লেতেৰা বৰবাদ। এখন ডাৰলাই ৰখি আছে, এখন ৰয়েল। চ' আজি ভিডিঅ'টো এয়াই আছিল। থেংক ইউ ছ' মাছ ফৰ ৱাচিং, বাই।